Hello everyone, মই তুলিকা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মোৰ চেনেল তুলিকা চাৰ্টলৈ। আজি মই বনাবলৈ গৈ আছো লিপন মিৰৰ। তাৰ কাৰণে মই এই MDF বোৰ্ড লৈ লৈছো আৰু MDF বোৰ্ডৰ ওপৰত মই ডিজাইনটো আঁকি লৈছো। এইটো মই মিৰৰ লৈছো। একচুয়ালি এইটো মিৰৰ মই সৰু যেটো মিৰৰ থাকে আমি ঘৰত ব্যৱহাৰ কৰো তেনেকুৱা প্লাষ্টিক ইউজ কৰা থাকে ফ্ৰেমটো সেইটো মিৰৰ পৰা মই উলিয়াই লৈছো। এইটো ফ্ৰেমৰ পৰা একচুয়ালি মই উলিয়াই লৈছো। ইয়াৰ পিছত মই ক্লে লৈ লৈছো। ক্লে দুটা মিক্স কৰিলো। মিক্স কৰিবৰ কাৰণে মই অলপ পাউডাৰ লৈ লৈছো। এয়া মই পাউডাৰ লৈ লৈছো। আৰু তাৰ পিছত মই মিক্স কৰি প্ৰথমতে মই অলপ দীঘল মেগি টাইপ আৰু তেনেকুৱা দীঘল কৰি লৈ লম আৰু তাৰ পিছত তাতে ফেভিকল আঠাৰ সহায়ত লগাই দিম। এইকেইটা আৰু মই সৰু গোল ডিজাইন বনাই লম। সেইটো ডিজাইন দিয়াৰ কাৰণে এই সৰু মই মণিৰ দৰে যিবোৰ বনাইছো সেইটোক মই চেলছৰ দৰে বনাব ট্ৰাই কৰিছো। চাও হয়নে নহয়। তাৰ পিছত মই সেইটো আঠাৰ সহায়ত লগাই দিম। এনেকৈ মই গোটেইবোৰ বনাই লৈছো। তাৰ পিছত মই আৰু যিবোৰ লাইন আছে সেইবোৰৰ লাইনবোৰত দিবৰ কাৰণে ক্লেবোৰ অলপ দীঘলকৈ ৰাউণ্ড কৰি লৈছো। ইয়াৰ পিছত মই ফেভিকল আঠাৰ সহায়ত এইবোৰ লগাই দিম। ইয়াতে ডিজাইনটো প্ৰায় দেখিছে। মই এই ডিজাইনৰ হিচাপতে এইবোৰ লগাই যাম। মই লিপনত আগতে কৰিছো যদি বহুত কম কৰিছো তো মাজে কেতিয়াবা কৰো সেইকাৰণে মোৰ হাতখন অহা নাই তেনেকৈ ক্লেবোৰ ৰাউণ্ড কৰোতে মোৰ ইমান ঠিক হোৱা নাই। তথাপিতো মই চেষ্টা কৰিছো নিজৰ ফালৰ পৰা 100% কৰিবৰ কাৰণে। এনেকৈ মই বাকীখিনিতো লগাই যাম। দীঘল এইবোৰ যিবোৰ দিয়া আছে ইয়াৰ মাজত গ্লাছ থাকিব। মই সৰু গ্লাছত যিটো আপোনালোকক প্ৰথমতে দেখুৱাইছিলোঁ সেই গ্লাছটো থাকিব। তাৰ হিচাপত মই এই ফ্ৰেমবোৰত ডিজাইন দি যাম। আপোনালোকৰ মাজৰ পৰা যদি মোৰ ভিডিঅ'টো কোনোবাই নতুনকৈ চাই আছে তেতিয়াহ'লে মোৰ পৰিচয়টো আকৌ এবাৰ দি দিছোঁ। মই তুলিকা আৰু মই আৰ্ট আৰু ক্ৰাফ্টৰ ভিডিঅ'বোৰ বনাওঁ। মোৰ ভিডিঅ'বোৰ প্ৰায় আৰ্ট আৰু ক্ৰাফ্টৰ কেতিয়াবা মই ব্লগ বনাব চেষ্টা কৰোঁ কিন্তু বেছিভাগ ভিডিঅ' মোৰ আৰ্ট আৰু ক্ৰাফ্টৰ ভিতৰতে পাব। মই আৰ্ট আৰু ক্ৰাফ্টৰ কামবোৰ কৰি খুব ভাল পাওঁ। আপোনালোকৰ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকল আগৰ পৰাই মোৰ ভিডিঅ'বোৰ চাই সেইসকলক অশেষ ধন্যবাদ আৰু আগলৈ যাতে মোৰ ভিডিঅ'বোৰ এনেকৈ চাই থাকিব, লাইক কৰি থাকিব আৰু কমেণ্ট কৰি থাকিব। এতিয়া আহোঁ মোৰ কামলৈ। এয়া দেখিছে মই এনেকৈ মণিবোৰ সৰু লগাই দিছোঁ আৰু মাজে অকণমান ফালি দিছোঁ যে মোৰ আকৃতিটো চেলছৰ দৰে তেনেকৈ দিব ওলাইছোঁ। তো তেনেকৈ মই মাজে কাটাৰৰ সহায়ত ফালি দিছোঁ। মই একচুৱেলি মানে ক'ৰ পৰা ষ্টাৰ্ট কৰিম কেনেকৈ কৰিম মই একো বুজি পোৱা নাছিলোঁ। তো আধা যদি মই তেনেকৈ লিপনবোৰ লগাই দিছোঁ আৰু আধাতে মাজে মই মণিবোৰ ডিজাইন দি দিছোঁ আৰু আধা মই মাজত এনেকৈ ফুটকৈ ডিজাইন দিছোঁ। এয়া কমপ্লিট হৈ গ'ল গোটেইখিনি লগোৱা। তাৰপিছত মই ইয়াৰ পিছত মিৰৰটো লগাই দিম আৰু তাৰ চাইডে ক্লেটো লগাই দিম। এনেকৈ মই ক্লেটো ওপৰে লগাই দিছোঁ চাইডে আৰু লগতে মই টুলছৰ সহায়ত ডট আৰ্টৰ টুলছৰ সহায়ত একচুৱেলি এনেকৈ ডট কৰি দিছোঁ। ইয়াৰ ভিতৰত যিবোৰ খালী ঠাই আছে মাজত তাতে মই মিৰৰ লগাই দিম। এনেকৈ এইখিনি কৰা হোৱাৰ পিছতে মই ওপৰত এটা জেছৰ লেপ লগাই দিম। মই জেছটো একচুৱেলি নতুনকৈ এয়া কিনিছিলোঁ। আগৰ যিটো আছিলে সেইটো শেষ হৈ গৈছিলে। এইটো মই আমাজনৰ পৰা অৰ্ডাৰ দিছিলোঁ। এয়া একদম নতুন হয় এইটো। তো নতুন হোৱাৰ কাৰণে একচুৱেলি ওপৰত মিক্স হৈ থকা পানী হৈ আছিলে। তো মই আকৌ মিক্স কৰি লৈছিলোঁ। নাজানো বহুত টাইম লাগিছে এইটো মিক্স হওঁতে। আগৰটো তেনেকুৱা নাছিলে। এইটো পূৰা ওপৰখিনি পানী হৈ আছিলে। এয়া পিছত মই জেছৰ গোটেইখিনিতে ওপৰত মই জেছৰ লেপ এটা লগাই লৈছোঁ। তাৰপিছত মই কালাৰখিনি কৰি ল'ম। এনেকৈ মই জেছৰ লেপটো গোটেইখিনিতে লগাই ল'ম। তাৰপিছত মই ছাইডত আৰু বেলেগ কালাৰ দিম। যিখিনি মই লিপনখিনি কৰিলোঁ মানে ক্লেৰ হয় যিখিনি লগাইছোঁ সেইখিনিতো হোৱাইট কালাৰেই দি দিম। বাকীখিনি ছাইডত ভিতৰৰখিনিত মই বেলেগ কালাৰ দি দিম। এয়া দেখিছে মই লাইট ব্লু কালাৰটো ব্যৱহাৰ কৰিছোঁ।
ইয়াৰ ভিতৰত যিখিনি মই মিৰৰ দিম বুলি কৈছিলোঁ যে সেইখিনি একদম কালাৰ চালাৰ দিয়াৰ কমপ্লিট হোৱাৰ পিছতহে মই মিৰৰটো দি দিম। আপোনালোকে এইবোৰ একদম শেষত মই বাৰ্নিছো কৰিম, কিন্তু আপোনালোকক হয়তো মই ভিডিঅ'ত নেদেখাবও পাৰোঁ যে মই বাৰ্নিছ কৰিছোঁ, কিন্তু মই সকলো বস্তুতে বাৰ্নিছ কৰোঁ। ভিডিঅ' কেতিয়াবা কৰিবৰ কাৰণে টাইম নহয়, সেইটোৰ কাৰণে মই দেখাব নোৱাৰোঁ, কিন্তু যিকোনো বস্তু বনালে মই বাৰ্নিছ কৰোঁ। বাৰ্নিছ কৰিলে যিকোনো বস্তু ক্ৰাফ্টৰ কাম বা আৰ্টৰ কৰিলে বস্তুবোৰ বহু দিনলৈকে লাষ্টিং কৰে আৰু পানী লাগিলেও সেইবোৰ বেয়া নহয় আৰু ধুনীয়া এটা চাইনিং হৈ থাকে। এয়া মই ভিতৰত য়েল্ল' কালাৰ লগাইছোঁ, বাহিৰত লাইট ব্লু আৰু ভিতৰত য়েল্ল' কালাৰ দি কৰিছোঁ। নাজানো কালাৰটো কম্ব হৈছেনে নে নাই, মিলিছেনে নাই। আপোনালোকে কমেণ্ট কৰি ক'বচোন কেনেকুৱা লাগিছে, কালাৰটো হৈছেনে নাই। এতিয়া তাৰপিছত মই লাইনবোৰত হোৱাইট কালাৰটো আৰু ওপৰে ওপৰে কৰি যাম। ডিজাইনটো যেতিয়া বনাইছিলোঁ মই কেনেকৈ বনাম, কেনেকৈ কৰিম, কেনেকৈ মিলাম, একদম কনফিউজ হৈ আছিলোঁ, কিন্তু পিছত চাই দেখিলোঁ ভালে লাগিছে ডিজাইনটো মোৰ বাৰু। আপোনালোকৰ কেনেকুৱা লাগিছে ক'বচোন। এয়া মই এনেকৈ সৰু সৰু মিৰৰবোৰ চাইডে চাইডে লগাই লৈছোঁ। বাকী সেইখিনি মিৰৰ লগোৱা মই ভিডিঅ' বনাইছিলোঁ, কিন্তু ভিডিঅ'টো যেতিয়া এডিট কৰিছিলোঁ মই ভিডিঅ'টো পোৱা নাছিলোঁ। এয়া মোৰ ভিডিঅ' বনোৱা কমপ্লিট হৈ গ'ল। আপোনালোকৰ কেনেকুৱা লাগিছে জনাব, আৰু যদি ভাল লাগিছে লাইক কৰি দিব। আজিলৈ আহিছোঁ ইমানেই, বা বাই। আকৌ পিছত মই আপোনালোকক বেলেগ এটা ভিডিঅ'ত লগ পাম।